नमस्कार बंधु आपल आसे सुनील खरण आई टी यूट्यूब चेनेल तो बंधु आज मैं आप लोग SCERT डिलेड एडमिशन विषय जो मैं आज आपको जाना SCERT डिलेड एडमिशन क्षेत्र गवर्नमेंट हम प्राइवेट हम कि मार्क्स पाले आप एडमिशन पा अर्थात कि मार्क्स पाले अपनी गवर्नमेंट इन्स्टिट्यूशन एडमिशन पा कि मार्क्स पाले अपनी प्राइवेट इन्स्टिट्यूशन आपुन एडमिशन लो पड़े तो सको धरण क्या जानते मैं आज आपको स्पेसियली जाना अपना गवर्नमेंट इन्स्टिट्यूशन एडमिशन नपाय तक प्राइवेट इन्स्टिट्यूशन सिलेक्ट कर प्रिफारेंस दी दी तो कौन डिस्ट्रिक्टर शिक्षार्थी कौन डिस्ट्रिक्ट कौन जो प्रिफारेंस हिसाब से दी अर्थात आपको कौन डिस्ट्रिक्ट एडमिशन पर चांस बेसि थको सको धरण क्या एडिटेट मैं आज आपको जानवे गई तो भिडियो कमेंट फॉर्मेटिव भिडियो भल लगे लाइक शेयर कमेंट करते मोर चेनेल सब्सक्राइब करना सब्सक्राइब कर मूल आगे इन धरण नतुन नतुन भिडियो बनार प्रेरणा जो रखिल तो बोलो आज मूल विषय मैं आगे तो बंधुक मैं आपको आगर भिडिओं कि मार्क्स पाले आपके गवर्नमेंट इन्स्टिट्यूशन एडमिशन पा सरकार शिक्षानुषान एडमिशन लाभ तो बंधुक मैं आज आपको जानसूँ जिस शिक्षार्थी रिजार्व केटेगरी अर्थात ST SC है रिजार्व केटेगरी है STH हमको STH क्षेत्र मैं कह आसो स्पेसियल STP और SC जो है तेलो 45 प्लस पा लगे अर्थात सरकारी शिक्षानुषान जो आप DL-ED एडमिशन लबले जाए जिको डिस्ट्रिक्ट जिम डिस्ट्रिक्ट आए अर्थात 24 डिस्ट्रिक्ट DL-ED सेंटर आस तो 24 डिस्ट्रिक्ट जिको डिस्ट्रिक्ट जो अपनी एप्लाई करते आपनर मार्क्स जी 45 प्लस पा लगे जो अपनी 45 प्लस जो पेट एग्जाम केरी पे अपनी सरकारी शिक्षानुषान एडमिशन लाभ जदि अपनी ST और SC केटेगरी बिलंगस कर आनफे जो STH केटेगर पर बिलंगस कर 45 नाले 40 मार्क्स पाले हूँ 40 मार्क्स जिस STH केटेगर शिक्षार्थी लाभ सरकारी शिक्षानुषान एडमिशन लाभ आनफे जो आनरिजार्व केटेगर हमको OBC MOBC जो चाहिए जाऊँ तो मैं आपको जाना दी 60 प्लस पा लगे 60 प्लस जिस शिक्षार्थी आनरिजार्व केटेगर जिस शिक्षार्थी लाभ गवर्नमेंट इन्स्टिट्यूशन अर्थात सरकारी शिक्षानुषान एडमिशन लाभ तो टपत जी जा मैं एक्सपेक्ट करपत जिस जाए 85 বা 84 तेने टपत जा तो बाकी नामी नामी लास्ट काट अफ जी है 60 नाम तो सोने आप 60 प्लस पा लगे 60 प्लस 60 आहे पाहे आपको पा लगे जदि अपनी सरकारी शिक्षानुषान एडमिशन लबले विचारे और जो अपनी आनरिजार्व केटेगर पर बिलंगस कर इफे जो OBC MOBC जो चाहे जाओ तकमान आनरिजार्व केटेगर जेनेरल केटेगर के अक कमी पे तो 55 प्लस हम अर्थात 55 प्लस आरम्भ हम और तलोर जी काट अफ 80 मान स्टार्टिंग 80 नामी नामी 55 বা 57 तेने नाम पे तो तैने नाम OBC केटेगर तो इतना बहुते सी EWS केटेगर कि मार्क्स कि काट अफ तो बंधुक मैं आपको जाना दूँ EWS केटेगर जो एक्सपेक्टेड मार्क्स जो एक्सपेक्टेड जी काट अफ जब चाहिए जाऊँ जी एज कम्पेयर टू आनरिजार्व केटेगर अकणे कम इन बेसि डिफरेन्स ना कारण आनरिजार्व केटेगर जी 60% सीट लाभ तारे जी 10% EWS कारण रिजार्व थे तो आनरिजार्वर पर 10% रिजार्व अर्थात आनरिजार्व केटेगर तारे 10% EWS हिसाब से सीट लाभ तो जी OBC केटेगर जी मार्क्स है सेम थाकिबो OBC সকলে যদি 55 প্লাস যায় তেতিয়াহলে EWS ক্যাটাগরি সকলৰ কাৰণেও কিন্তু 55 প্লাসে যাব অৰ্থাৎ তেওঁলোকেও 55 ৰ ওপৰত পাব লাগিব যদি আপুনি EWS ক্যাটাগরিৰ পৰা যদি বিলংস কৰে তো এনে ধৰণে গৱৰ্ণমেণ্ট ইনষ্টিটিউচনত এডমিশ্যন লাভ কৰিব আপকে আৰু যেতিয়া ফার্স্ট ৰাউণ্ড সেকেন্ড ৰাউণ্ড থার্ড ৰাউণ্ড পাবলিশ হোৱাৰ পাছত অৰ্থাৎ যেতিয়া মেৰিট লিষ্ট তিনিখন পাবলিশ কৰিব SCERT-এ ফার্স্ট ৰাউণ্ড মেৰিট লিষ্ট সেকেন্ড ৰাউণ্ড মেৰিট লিষ্ট থার্ড ৰাউণ্ড মেৰিট লিষ্ট এই থার্ড ৰাউণ্ড মেৰিট লিষ্ট লৈকে গৱৰ্ণমেণ্ট ইনষ্টিটিউচনৰ এডমিশ্যন হ'ব আৰু যেতিয়া আপোনাকে থার্ড ৰাউণ্ড মেৰিট লিষ্ট লৈকে যদি আপোনাৰ নাম নাহে তেতিয়া আপোনাকে পুনৰ এগেইন আকৌ অনলাইন কাউন্সেলিংত আপোনাকে কি কৰিব লাগিব এটেন্ড কৰিব লাগিব দ্বিতীয়বাৰৰ কাৰণে যেটো কাউন্সেলিং হ'ব সেইটো আপোনাকৰ কেৱল আৰু কেৱল প্ৰাইভেট শিক্ষানুষ্ঠান অৰ্থাৎ যিবোৰ প্ৰাইভেট ইনষ্টিটিউচন আছে সেইবোৰৰ কাৰণে আপোনাকৰ অনলাইন কাউন্সেলিং হ'ব তো সেইটো আপোনাকৰ 18 পৰা 21 অক্টোবৰৰ ভিতৰত তেওঁলোকে কণ্ডাক্ট কৰিব অৰ্থাৎ SCERT-এ 18 পৰা 21 অক্টোবৰৰ পৰা যিটো অনলাইন কাউন্সেলিং কণ্ডাক্ট কৰিব সেইটো প্ৰাইভেট ইনষ্টিটিউচনবিলাকৰ কাৰণে কণ্ডাক্ট কৰিব তো যিসকল শিক্ষাৰ্থী ইতিমধ্যে ফাৰ্ষ্ট ৰাউণ্ড ছেকেণ্ড ৰাউণ্ড থাৰ্ড ৰাউণ্ড মেৰিট লিষ্টত গৱৰ্ণমেণ্ট শিক্ষানুষ্ঠানৰ এডমিশ্যন লাভ কৰিবলৈ সক্ষম হোৱা নাই তেওঁলোকে 18 পৰা 21 অক্টোবৰত হ'বলগীয়া যি অনলাইন কাউন্সেলিং তাত তেওঁলোকে পুনৰ এটেণ্ড কৰিব লাগিব অংশগ্ৰহণ কৰিব লাগিব আৰু তাত তেওঁলোকে
প্রিফারেন্স হিসাবে সিলেক্ট করব যে কোন ডিস্ট্রিক্টর শিক্ষানুষ্ঠান প্রাইভেটভাবে ডিএলএড করব বিচারে। তো কিছু ডিস্ট্রিক্ট যেহেতুকে প্রাইভেট শিক্ষানুষ্ঠান নাই বা ব্যক্তিগত যা ডিএলএড সেন্টার আছে তো সেইবিলাকর ডিস্ট্রিক্ট নাই। তো যখন শিক্ষার্থী হোম ডিস্ট্রিক্ট নাই, এটা আমি যদি সাপোজ চাবলে যাও উজনির যানবোর ডিস্ট্রিক্ট আছে, উজনির আপনার শিবসাগর হোক, যোরহাট হোক বা ডিব্রুগড় হোক, তিনচুকিয়া হোক, গোলাঘাট হোক, এই চারি পাঁচখন যখন ডিস্ট্রিক্ট আছে সেই পাঁচখন ডিস্ট্রিক্টর আপনার কি আছে ডিএলএড প্রাইভেট শিক্ষানুষ্ঠান নাই। তো কত এপ্লাই করব? তো বন্ধুসকল আমি যদি জোন ওয়াইজ চাবলে যাও চৌবিশখন ডিস্ট্রিক্টর ভিতর মাত্র নখনতে প্রাইভেট ডিএলএড সেন্টার আছে। তো এই নখনের যেটা হয় উজনির শিক্ষার্থী সকলে আপনাকে যেটা প্রিফারেন্স সিলেক্ট করব 18-21 অক্টোবর ভিতর আপনাকে যেটা মধ্য অসমের যেটা মিডল আসামের যেটা প্রাইভেট ডিএলএড সেন্টার আছে তাত আপনাকে সিলেক্ট করব পারে। নগাঁও ডিস্ট্রিক্টত আছে দুখন, আনফালে আকো মরিগাঁও ডিস্ট্রিক্টত আছে। তো এইবোৰ ডিস্ট্রিক্টত আপনাকে প্রিফারেন্স হিসাবে সিলেক্ট করব পারে। আনফালে যদি আমি উত্তর অসম অর্থাৎ শোণিতপুৰ ডিস্ট্রিক্টর সিফালে যদি আমি নর্থ যেটা আসাম আছে তাত যদি আমি চাবলে যাও দৰং ডিষ্ট্ৰিক্টৰ শিক্ষাৰ্থী হওক বা ওদালগুৰি ডিষ্ট্ৰিক্টৰ শিক্ষাৰ্থী হওক বা এইফালে যদি আমি ধেমাজি লখিমপুৰ শিক্ষাৰ্থী যদি ক্ষেত্ৰত যদি চাবলৈ যাওঁ তেওঁলোকে শোণিতপুৰ ডিষ্ট্ৰিক্টত তেওঁলোকে কি কৰিব পাৰে এপ্লাই কৰিব পাৰে যিহেতুকে তেওঁলোকৰ হোম ডিষ্ট্ৰিক্টত প্ৰাইভেট যিটো ডিএলএড চেণ্টাৰ নাই সেইটো কাৰণে আপোনালোকে শোণিতপুৰ ডিষ্ট্ৰিক্টত তেওঁলোকে এপ্লাই কৰিব পাৰিব। আনফালে যদি আমি নামনি অর্থাৎ যেটো লোয়ার আসাম যদি আমি চাবলে যাও তাতে লোয়ার আসামত ডিএলএড যেটো প্রাইভেট সেন্টার কেবল আর কেবল বরপেটা ডিস্ট্রিক্টত আছে। তো বরপেটা ডিস্ট্রিক্টত আপনাকে এপ্লাই করব পারে ধুবুরীর শিক্ষার্থী হোক বা অন্যান্য যে ডিস্ট্রিক্ট আছে লোয়ার আসামত সকলে বরপেটা ডিস্ট্রিক্টত এপ্লাই করব পারে কারণ বরপেটা ডিস্ট্রিক্টত আপনার তিনিখন যেটো প্রাইভেট শিক্ষানুষ্ঠান আছে টোটাল ইনটেক 150 আছে 50-50 কই। তো লোয়ার আসামর যানবোর শিক্ষার্থী আছে সেই সমূহ শিক্ষার্থীসকলে বরপেটা ডিস্ট্রিক্টর যেটা প্রাইভেট শিক্ষানুষ্ঠানবোৰ আছে তাত তেওঁলোকে প্রেফারেন্স হিসাবে সিলেক্ট করব পাৰে। আনফালে যদি আমি গুৱাহাটীৰ আহে পাহে থকা ডিষ্ট্ৰিক্টবোৰৰ ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে তেওঁলোকৰ গুৱাহাটী কামৰূপ মেট্ৰ যিটো আছে কামৰূপ মেট্ৰ আপোনালোকৰ তিনিখন প্ৰাইভেট ডিএলএড চেণ্টাৰ আছে তাত চিলেক্ট কৰিব পাৰিব। এফালে আকৌ নলবাৰীত আছে এখন, নলবাৰীত আপোনালোকৰ এখন প্ৰাইভেট শিক্ষানুষ্ঠান আছে তাত চিলেক্ট কৰিব পাৰিব আপোনালোকে। ইফালে কিন্তু যদি আমি বৰাকভেলীৰ শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত যদি চাবলৈ যাওঁ বৰাকভেলীৰ শিক্ষাৰ্থীসকলে ক'ত চিলেক্ট কৰিব তোমালোকক মই আকৌ জনাই দিওঁ। বৰাকভেলীত যদি আমি চাবলৈ যাওঁ দুখন ডিষ্ট্ৰিক্টত প্ৰাইভেট শিক্ষানুষ্ঠান আছে, সেইটো হৈছে হাইলাকান্দি ডিষ্ট্ৰিক্ট আৰু আপোনালোকৰ কৰিমগঞ্জ ডিষ্ট্ৰিক্ট। তো হাইলাকান্দিত এখন আছে টোটেল 50 আৰু এইফালে কৰিমগঞ্জ ডিষ্ট্ৰিক্টত আছে আকৌ দুখন তাত 50-50 এশ অৰ্থাৎ বৰাকভেলীত 150 ইনটেক কেপাচিটি আছে প্ৰাইভেট ইনষ্টিটিউচনত। তো আমাকে তাত সিলেক্ট করব শিলচরের শিক্ষার্থীসকলে বা কাছাড়ের যার শিক্ষার্থী আছে করিমগঞ্জ হোক বা হাইলাকান্দিত কি করব প্রিফারেন্স হিসাবে সিলেক্ট করব পাৰিব। তো এনে ধরনের আপনাকে 18-21 অক্টোবর ভিতর প্রিফারেন্স হিসাবে সিলেক্ট করব আর সেটা আপনাকে যেটা সিলেক্ট করব বা প্রিফারেন্স হিসাবে যেটা আপনার সিলেক্ট করবলে দিব 18-21 অক্টোবর ভিতর তেতিয়া আপনাকে এইখানে ডিস্ট্রিক্টর যার শিক্ষানুষ্ঠান আছে তার আপনাকে সিলেক্ট করব পারে। তো এটা কথা হল কিমান মার্কস পালে আপনাকে এইবোৰ ডিষ্ট্ৰিক্টত থকা প্ৰাইভেট শিক্ষানুষ্ঠানবিলাকত এডমিশ্যন লাভ কৰিব। তো বন্ধুসকল মই আপোনাক যদি জনাই দিওঁ যে যিসকল শিক্ষাৰ্থী ST SC কেটেগৰি তেওঁলোকে 25ৰ ওপৰত পাব লাগিব যদিহে প্ৰাইভেট শিক্ষানুষ্ঠানত এডমিশ্যন ল'বলৈ যায় তেতিয়াহ'লে তেওঁলোকে 25ৰ ওপৰত পাব লাগিব। আনফালে যদি আনৰিজাৰ্ভ কেটেগৰি OBC MOBC যদি আমি চাবলৈ যাওঁ তেওঁলোকে কি কৰিব লাগিব 35+ পাব লাগিব। 35+ যিসকলে পাব অৰ্থাৎ যদি তেওঁ আনৰিজাৰ্ভ হওক বা OBC হওক তেওঁলোকে 35+ যদি পাইছে তেতিয়াহ'লে প্ৰাইভেট শিক্ষানুষ্ঠানত এডমিশ্যন লাভ কৰিব। তো এনেধৰণে আপোনালোকৰ কাট অফ থাকিব, সেইটো মই এক্সপেক্ট কৰিছোঁ, এক্সপেক্টেড কাট অফ হয়। তো এনেকুৱাই যে হ'ব তেনেকুৱা নহয় কিন্তু জাষ্ট মই এক্সপেক্ট কৰিছোঁ এজ কম্পেয়াৰ টু লাষ্ট ইয়াৰ কাট অফ। তো সেইটো কাৰণে আপোনালোকক এইখিনি মাৰ্কছ মই আপোনালোকক জনাইছোঁ যে ST আৰু SC সকলে 25+ পালেই প্ৰাইভেট শিক্ষানুষ্ঠানত এডমিশ্যন লাভ কৰিব। কিন্তু কিছুমান ডিষ্ট্ৰিক্ট আছে যিবোৰ ডিষ্ট্ৰিক্টত কাট অফ হাই যাব পাৰে। চাপ'জ আপোনালোকৰ যিটো নগাঁও ডিষ্ট্ৰিক্টত হওক, নগাঁও ডিষ্ট্ৰিক্টত কি হয় আপোনালোকৰ ষ্টুডেণ্ট বহুত কাৰণ উজনিৰ যিমানবোৰ শিক্ষাৰ্থী আছে ইয়াতে এপ্লাই কৰিব আৰু এফালে এই মিডল আসামৰ যিবোৰ শিক্ষাৰ্থী আছে সেইসকলতো আছেই। তো ইয়াত মানে কি হ'ব কাট অফবোৰ বেছি যাব পাৰে তথাপিতো এক্সপেক্ট কৰিছোঁ 25ৰ ওপৰত যাব ST SC সকলৰ কাৰণে। আনফালে আনৰিজাৰ্ভ কেটেগৰীসকলৰ কাৰণে 35+ লাগিব। 35ৰ তলত পোৱা শিক্ষাৰ্থীসকলে কিন্তু এডমিশ্যন পোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ অকণমান কঠিন হ'ব এডমিশ্যন পোৱাৰ ক্ষেত্ৰত হ'ব। তো এইটো আছিল আজিৰ ভিডিঅ' আৰু ভিডিঅ'টি আপোনালোকক উপকৃত কৰিব পাৰিছেনে নাই আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব।
আৰু আপোনাক যদি কিবা সুধিবলগীয়া থাকে জানিবলগীয়া থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব লগতে আপোনাক মোক ডেসক্ৰিপশ্যনত মোৰ ফেচবুক পেজৰ লিংক দিয়া আছে আপোনাক মোক ফলো কৰিব পাৰে আৰু তাত আপোনাক মোক পাৰ্সনেল মেছেজ কৰিব পাৰিব কিছুমান শিক্ষাৰ্থীয়ে বহুতে সুধি থাকে কিছুমান কথা যিহেতুকে পাব্লিকলি তেওঁলোকে কমেণ্ট ছেকশ্যনত তেওঁলোকে কমেণ্ট কৰিবলৈ বেয়া লাগে তো তেওঁলোকে যদি কিবা সুধিবলগীয়া জানিবলগীয়া থাকে মোক ফেচবুক আইডিত ফলো কৰিব তাত আপোনাক মোক মেছেজ কৰিব মই আপোনাক সহায় কৰিবলৈ চেষ্টা কৰিম তো ভিডিওটি শেষলৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জয় আহোম।